একেবারে নিছা নাই না কাইলে কি আছে জানানে কি হল কাইলে কি বাইদ কালে স্বাধীনতা দিব আৰু কালি 15 আগষ্ট কালি লৈ পতাকা উৰাব বাইদ এতিয়া কথা হল আমি আজি আলোচনা কৰিম আমাৰ জাতীয় পতাকা শীৰ্ষক কবিতাটি তোমালোক কিতাপ উলাই লওচোন তুমি কিতাপ আনা নাই দিয়া তাক এখন কিতাপ দিয়া তোমালোকে মিও আনা নাই কিতাপ তুমি মাজত কিয় কিতাপখন তোমাৰ কিতাপ পতাক দিয়া একেলগে চোৱা ঠিক আছে তোমালোকে জাতীয় পতাকা দেখিছা না নাই দেখিছা এইখন কি এইখন জাতীয় পতাকা এতিয়া আমি কবিতাটোৰ বিষয়ে আলোচনা কৰাৰ আগতে আমাৰ জাতীয় পতাকাখনৰ বিষয়ে জানিব লাগিব হয়নে নহয় জাতীয় পতাকাখন হৈছে আমাৰ সমগ্র ভাৰতবাসীৰ কাৰণে আবেগ শ্ৰদ্ধা আৰু পৰিচয় হয়নে নহয় ৰংগেটা চিনি পাইছানে ওপৰত কি আছে আৰু বগা এটাই ৰং কুকুলা বা বগা মাজত আৰু সেউজীয়া বা শ্যামল বুজিছা এতিয়া তোমালোকে জানিলানে জাতীয় পতাকাৰ ৰং তিনিটা ওপৰত গেৰুৱা মাজত শুকুলা বা বগা আৰু তলত শ্যামল বা সেউজীয়া হয় তিনি বৰণীয়া এই পতাকাখনক আমি তিৰংগা পতাকা বুলিও কওঁ হয় এই যে পতাকাখনৰ মাজত এইটো আছে এইটো কি দেখিছানে এইটো কি কয় অশোক চক্ৰ স্তম্ভ নহয় এইটো চক্ৰ আমাৰ ৰাষ্ট্ৰীয় প্ৰতীক অশোক স্তম্ভৰ পৰা এই চিত্ৰটো ইয়াত তুলি দিয়া হৈছে ইয়াত 24ডাল দণ্ড আছে হয় এইটো ৰং গাঢ় নীলা আৰু এই ৰংকেইটাই এটা এটা বিশেষ অৰ্থ বহন কৰে গেৰুৱা ৰংটো হৈছে ত্যাগৰ প্ৰতীক বুজিছা তাৰপাছত মাজত কি আছে বগা বগা ৰংটো হৈছে সত্য আৰু শান্তিৰ প্ৰতীক আৰু শেষৰ যিটো সেউজীয়া অৰ্থাৎ শ্যামল সেই ৰংটো হৈছে বিশ্বাস আৰু প্ৰগতিৰ প্ৰতীক বুজিলা বাইদেউ আপুনি যে কৈছে জাতীয় পতাকাখনৰ ৰং তিনিটা বুলি মোৰ মতে চাৰিটা দেউতা যেতিয়া সীমান্তৰ যুদ্ধত শ্বহীদ হৈছিল তেতিয়া দেউতাক কিবা এটা বাকচত আনিছিল আৰু সেই বাকচটোত এখন পতাকাও আছিল আৰু সেই পতাকাখনিত আমাৰ দেউতাৰ ৰঙা ৰঙা তেজৰ দাগ লাগি আছিল সেইটোতো এটা ৰং বাইদেউ নহয়নে ঠিকেই কৈছা আমাৰ বাবে দিনে নিশাই সুৰক্ষা প্ৰদান কৰি থকা সেই ভগৱান হত্ৰী বীৰ জোৱানসকলৰ কথা আমিতো ভাবিয়েই নাচাওঁ যিয়ে শৰীৰৰ ৰঙা তেজ দি আমাক জীয়াই ৰাখিছে শত্ৰুপক্ষৰ পৰা আমিতো ভাবিয়েই নাচাওঁ তেওঁলোকৰ কথা যিয়ে ঘৰ সংসাৰ আনকি নিজৰ জীৱন পৰ্যন্ত ত্যাগ কৰি আমাৰ বাবে সেই বীৰ জোৱানসকল আমাৰ বাবে শ্ৰদ্ধা সাহস আৰু প্ৰেৰণাৰ প্ৰতীক আমি তেওঁলোকক সদায় সন্মান কৰিব লাগে তোমাৰ দেউতা আমাৰ বাবে সাহস প্ৰেৰণা আমাৰ গৌৰৱ হয় হ'ব বাৰু তুমি এতিয়া বহা গৈ যোৱা ছাত্ৰ ছাত্ৰীসকল তোমালোকেতো জানাই অহাকালি স্বাধীনতা দিৱস প্ৰতি বছৰৰ দৰে এইবেলিও আমি স্বাধীনতা দিৱস উদযাপন কৰিম গতিকে আটায়ে ৰাতিপুৱা সোনকালে আহিবা হ'ব जन गण मन अधिनायक जय हिंद भारत।
प्रभाग्य विधाता पंजाब सिंध गुजरात मराठा द्राविड़ उत्कल वंगा विंध्य हिमाचल यमुना गंगा उच्चल जलधि तरंगा तव शुभ नामे जागे तव शुभ आशीष मागे गाहे तव जय गाथा जनगण मंगल दायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे।